শোণিতপুৰৰ ঘোড়ামাৰীত 72তম বন মহোৎসৱ সপ্তাহ অংশগ্ৰহণ কৰে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যয়। মন্ত্ৰীগৰাকীয়ে বন ধ্বংসকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মন্তব্য কৰে। আপোনালোকে জানে যে আমাৰ বন মহোৎসৱৰ আৰম্ভণি হৈছে 1 তাৰিখৰ পৰা 7 তাৰিখলৈকে মহোৎসৱ চলি থাকিব। এই ক্ষেত্ৰত আজি ৰাতিপুৱা আমাৰ কামৰূপ ইষ্টত আৰম্ভণি হৈছিল আৰু আমি খুব সৌভাগ্যৱান যে আজি শোণিতপুৰৰ তেজপুৰ অঞ্চলত আমাৰ শ্ৰদ্ধাৰ সাংসদগৰাকী তেওঁ উপস্থিত আছে, বিধায়ক উপস্থিত আছে। ৰাজনৈতিক দল হিচাপে আমাৰ লগতে বিজেপি আৰু এজেপিৰ কৰ্মকৰ্তাসকলো আছে ইয়াতে, আৰু আমি ইয়াতে আনুষ্ঠানিকভাৱে বৃক্ষৰোপণৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই অঞ্চলৰ নাগৰিক তেওঁলোক প্ৰকৃতিক ভাল পায় আৰু আমাৰ এই শোণিতপুৰ অঞ্চল আমি যিখিনি যাওঁ ব্যক্তিগত মানুহৰ ঘৰতো আমি দেখিবলৈ পাওঁ যে ধুনীয়া বৃক্ষ, বিভিন্ন প্ৰজাতিৰ বৃক্ষ তেওঁলোকে ৰোপণ কৰে। সেইকাৰণে মই গুৱাহাটীৰ পৰা আহিছোঁ যে এই অঞ্চলৰ ৰাইজৰ যে উৎসাহ আছে, উদ্দীপনা আছে প্ৰকৃতি জীয়াই ৰখাৰ কাৰণে, আৰু আমি গোটেইখিনি মানুহে জানো যে গছ সৃষ্টিৰ আধাৰ হয়। গছ যদি থাকে তেনেহ'লে এই কথা সকলোৱে জ্ঞাত যে আমি শ্বাস প্ৰশ্বাসৰ লগতে অক্সিজেন ল'ব লাগে। ঠিক তেনেকুৱা অক্সিজেন আছে, সেইকাৰণে পানী আছে, অক্সিজেন আছে, সেইকাৰণে জীৱ জগত জীয়াই আছে। আমি দেখিছিলোঁ এটা সময় য'ত প্ৰচণ্ডভাৱে ক'ব পাৰোঁ যে ডিফৰেষ্টেশ্যন হৈছিল, কিন্তু আমাৰ মিত্ৰজোঁটৰ চৰকাৰ অহাৰ পাছতে চল্লত যেতিয়া আমাৰ চৰকাৰ আহিলে, যোৱা 5 বছৰ আমি 10 কোটিতকৈ অধিক বৃক্ষজোপা আমি ৰোপণ কৰিছোঁ অসমত। আমাৰ গ্ৰীণ কভাৰেজ বাঢ়িছে। ঠিক তেনেকুৱা আমাৰ এই সৃষ্টিৰ লগতে জড়িত যে ৱাইল্ড লাইফ আছে, আপোনালোকে জানে যে আমি ৰাইনো পচিং ইত্যাদি বন্ধ হৈছে। এই ক্ষেত্ৰত এইবাৰৰ যি চৰকাৰে নেতৃত্ব দি আছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁৰ উদ্দেশ্য আৰু তেওঁৰ সপোন যে আমি কেনেকুৱা এই যে পৰম্পৰা আমাৰ অসমীয়া সমাজ ব্যৱস্থা বা অসমৰ যি আমাৰ এটা পৰম্পৰা আছে যে আমি প্ৰকৃতিক ভাল পোৱা, এই ভালপোৱা কথাটো আমি যাতে আগুৱাই লৈ যাব পাৰোঁ তেওঁৰ নিৰ্দেশে আমি আজিৰ দিনত ক'ব পাৰোঁ যে এই প্ৰতিখন ডিষ্ট্ৰিক্টে আমি আৰম্ভ কৰিছোঁ। এটা সমাৰোহ অনুষ্ঠান আমাৰ হ'ব এই বন মহোৎসৱৰ, আৰু ইয়াতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী উপস্থিত থাকিব। এইটো গুৱাহাটীৰ ওচৰ পাঁজৰে কোনো ঠাইত আমি কৰিম। এই ক্ষেত্ৰত গোটেই অসমৰ প্ৰতিটা জিলাই আজিৰ পৰা এই বন মহোৎসৱৰ বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভ কৰিছে। আমাৰ বিভাগ লগত থাকিব আৰু ৰাইজৰ সহযোগিতা লৈ আমি বিভিন্ন ঠাইত এই কামখিনি কৰিম। কিমান গছ ৰোপণ কৰিব, কিবা টাৰ্গেট আছে? চাওক, আজিৰ দিনত যিটো টাৰ্গেট, আমি যোৱা 5 বছৰে 10 কোটিজোপা গছ লগাইছিলোঁ। এই 5 বছৰে আমি অন্ততঃ এইটো দ্বিগুণ কৰাৰ লক্ষ্যে আমি কাম কৰি যাম, আৰু এইটো আৰম্ভণিতে আমি এনেকুৱাই